নমস্কার বন্ধুসকল, এইডস কিচেনলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আমি এইডস কিচেনত আপোনালোকৰ কাৰণে লৈ আহিছোঁ জাতিলাওৰ আগৰ এটা খুব সুন্দৰ ৰেচিপি। তো আপোনালোকে হয়তো বহুতে জাতিলাওৰ আগটো খায় বা কিছুমানে নাখায়, কিন্তু আমি ইয়াৰে খুব ধুনীয়া এটা ৰেচিপি বনাব পাৰোঁ। তো আহকচোন চাওঁ আমি ভিডিঅ'টো। এইখিনি আমাৰ জাতিলাওৰ আগ আৰু এইখিনি আমি ধুনীয়াকৈ কাটি লৈছোঁ আৰু কাটি আমি ধুই ল'ম এইখিনি ধুনীয়াকৈ। তো তাৰপিছত আমি এইফালে এইখিনি কেৰাহীটোত গৰম দি লৈছোঁ আৰু তাত অলপমান তেল দি লৈছোঁ। অলপ বেলেগ ধৰণে বনাম, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু তেলখিনি গৰম হৈ যোৱাৰ পিছত আমি ইয়াতে আমি কাটি লোৱা জাতিলাওৰ আগখিনি দি লৈছোঁ আৰু লগতে আমি আলু দিছোঁ, এটা দিছোঁ আলু মিডিয়াম চাইজৰ আৰু এইধৰণে কাটি দিছিলোঁ। তো আমি আগখিনি অলপ সময়ৰ কাৰণে ভাজিম আৰু ইয়াত দি দিছোঁ আমি নিমখ, নিমখ দি অলপ লৰাই দিছোঁ। অলপ বেলেগকৈ বনাম, গতিকে আপোনালোকে চাই থাকক ভিডিঅ'টো। তো ঢাকি দিলোঁ মিডিয়াম ফ্লেমত, আমি 2 মিনিটৰ কাৰণে ঢাকি দিছোঁ। দেখিছে আমি একেবাৰে সিজাই নলওঁ আৰু এইখিনি তাৰপিছত আমি নমাই লৈছোঁ। কেৰাহীটো গৰম হোৱাৰ পিছত আমি দিছোঁ সৰিয়হৰ তেল, তাৰপিছত এইখিনি দিছিলোঁ জিৰা, ইলাচি এটা, ডালচেনি এটা, লং এটা, তাৰপিছত দিছোঁ শুকান জলকীয়া এটা আৰু অলপ দিছোঁ এইখিনি তিল অৰ্থাৎ সৰিয়হ। এইখিনি ভাজি লোৱাৰ পিছত আমি দিছোঁ ইয়াতে পিঁয়াজখিনি, পিঁয়াজখিনি আমি সৰু সৰুকৈ কাটি লৈছিলোঁ। পিঁয়াজখিনি অলপ সময় ভাজি লোৱাৰ পিছত ইয়াতে দি দিছোঁ আমি কাটি লোৱা কেঁচা জলকীয়া আৰু জলকীয়া আৰু পিঁয়াজখিনি অলপ সময় আমি এইধৰণে ভাজিম আৰু যেতিয়া কালাৰটো অলপ ৰংচুৱা হ'ব আমি ইয়াতে দি দিছোঁ আদা আৰু নহৰুৰ পেষ্ট। তো আদা নহৰুৰ পেষ্টখিনি আমি অলপ সিজাই ল'ম। এয়া দেখিছে যেতিয়া কালাৰটো এনেকুৱা ধৰণৰ ব্ৰাউন কালাৰ আহিব আমি ইয়াত দি দিছোঁ জিৰা, এইখিনি দিছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ, ইয়াত দিছোঁ অলপ হোৱাইট পেপাৰ অৰ্থাৎ গোলমৰিচ, আৰু ইয়াত দিছোঁ আমি সৰু সৰুকৈ কাটি লোৱা বিলাহী, আমি বিলাহীখিনি ধুনীয়াকৈ সিজিব দিম আৰু তাতে তাৰ আগত দিম ইয়াতে নিমখ আৰু হালধি। এয়া চাওক বিলাহীখিনি খুব ধুনীয়া এইধৰণে সিজি গৈছে। আৰু এতিয়া দি দিছোঁ ইয়াতে আমি অলপমান জাষ্ট ভাজি লোৱা মানে লাওৰ আগখিনি, আমি অলপমান ভাজি লৈছোঁ কিহৰ কাৰণে, কাৰণ তাত অলপমান পানী থাকে, আমি জাষ্ট পানীখিনি মাৰি লৈছোঁ। গতিকে এইধৰণে আমি খুব ধুনীয়াকৈ লৰাই দিয়াৰ পিছত আমি ঢাকি দিম মিডিয়াম ফ্লেমত 3 মিনিট ঢকাৰ পিছত ঢাকনিখন গুচাই দিছোঁ, কাৰণ একেৰাহে বহুত বেছি সময় ঢাকি ৰাখিলে তলিত লাগি যাব পাৰে, গতিকে সেইকাৰণে আমি মাজতে এবাৰ এনেকৈ ঢাকনিখন গুচাই অলপ লৰাই দিছোঁ। তাৰপিছত ইয়াত দিছোঁ অলপমান পানী, আৰু পানীখিনি দিয়াৰ পিছত আমি আকৌ 5 মিনিটৰ কাৰণে একদম মিডিয়াম ফ্লেমত ঢাকি দিছিলোঁ। আৰু এয়া দেখিছে মোৰ লাওৰ আগখিনি একদম প্ৰায় সিজি গৈছে,
তো এই ধৰণে আমি ঢাকনিখন গুচাই আকৌ 3 মিনিট মান এনেকে হিজাই লৈছো আৰু 3 মিনিট মান হিজোৱাৰ পিছত আমাৰ লাউৰাগৰ ৰেচিপি ৰেডি তেতিয়া আমি এখনি নমাই লৈছো আমি গুটিখিনি আমি এই ধৰণে নমাই লৈছো নমা পিছত দেখিছে আমাৰ আজিৰ ৰেচিপি ৰেডি গতিকে আপোনালোকে এইখিনি সময়ত বেলেগ বেলেগ ধৰণৰ বহুত সবজি না থাকে গতিকে আপোনালোকে লাউৰ আগ নতুনকে উঠিবলৈ ধৰে গতিকে এই ধৰণে আপোনালোকে লাউৰ আগ আনি খাব পাৰে বহুত টেস্টি হয় আপোনালোকে একবাৰ খাই চাব আৰু কেনেকুৱা পায় এই ধৰণে বনাই খাই আপোনালোকে আমাক কমেন্টত জনাবলৈ নাপাহৰিব আমাৰ ভিডিওটো লাইক কৰিব শেয়ার কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰি দিব লগতে কাখতে থকা বেল আইকনটো দবাই দিব যাতে আমাৰ ভিডিওৰ নোটিফিকেশ্বনসমূহ আপোনালোকে পোন প্ৰথমে পাই যায় তো আজিলৈ সামৰিছো ধন্যবাদ